আৰু অব্যাহত আছে লকডাউন। কিন্তু তাৰ মাজত আজি ৰাজ্যত দেখিবলৈ পোৱা গ'ল এক ভয়ংকৰ পৰিৱেশ। বিশেষকৈ গুৱাহাটী মহানগৰীৰ কিছু দৃশ্য আমি পোৱাৰ পৰা ইতিমধ্যে দৰ্শক দেখুৱাইছিলোঁ কিদৰে বজাৰ সমাৰত বিশেষকৈ যথেষ্ট লোকৰ সমাৱেশ দেখিবলৈ পোৱা গৈছিল আৰু এই বাতৰি সম্প্ৰচাৰিত হৈছিল একমাত্ৰ DY365-ত। আৰু শুকুৰবাৰৰ এই অৰাজক পৰিস্থিতিৰ পিছত এতিয়া তৎপৰ হৈ পৰিছে চৰকাৰ। ফাৰ্মাচী, গেলামালৰ দোকানৰ বাহিৰে সকলো দোকান পোহাৰ বন্ধৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। লকডাউন উলংঘাকাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰো ঘোষণা কৰা হৈছে। গেলামালৰ দোকানত পাচলি, ফল মূল, খোৱা পানীয় বিক্ৰীৰ ব্যৱস্থা কৰা হ'ব। গেলামালৰ দোকান খোলা থকাৰ সময়ো নিৰ্ধাৰণ কৰি দিব উপায়ুক্তই। ঘৰে ঘৰে বা চুবুৰীত ভেনযোগে, বাহনযোগে অৰ্থাৎ পাচলিৰ বিক্ৰীৰ ব্যৱস্থা কৰিব এতিয়াৰে পৰা প্ৰশাসনে। এই সন্দৰ্ভত প্ৰতিখন জিলাৰ উপায়ুক্তলৈ ৰাজ্য চৰকাৰে নিৰ্দেশ জাৰি কৰিছে। 31 মাৰ্চলৈ ৰাজ্যৰ সকলো মাছ মাংসৰ দোকান বন্ধ থাকিব। অহা 1 এপ্ৰিলতে পৰিস্থিতি সাপেক্ষে পৰৱৰ্তী সিদ্ধান্ত গ্ৰহণ কৰিব ৰাজ্য চৰকাৰে। দিছপুৰত ৰাজ্যৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই আজি এক সংবাদমেল সম্বোধন কৰে আৰু সংবাদমেলত আজি তেওঁ এক গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰে। সামাজিক ব্যৱধান বজাই ৰাখিবলৈ সকলোকে ইতিমধ্যে আহ্বান জনোৱা হৈছে চৰকাৰৰ তৰফৰ পৰা। কিন্তু এই ক্ষেত্ৰত কিছু লোকৰ কাণ্ড জ্ঞানহীনতাৰ দৃশ্য ইতিমধ্যে আমি পোৱাৰে পৰা দৰ্শক দেখুৱাইছিলোঁ কিদৰে লোকে লোকাৰণ্য হৈ পৰিছে। ইতিমধ্যে গুৱাহাটী মহানগৰীৰে বিভিন্ন প্ৰান্ত, বিভিন্ন বজাৰত আজি পুৱাৰ ভাগত ওলাই আহে সহস্ৰাধিক লোক। সমান্তৰালভাৱে কেৱল গুৱাহাটী মহানগৰীতে নহয়, ৰাজ্যৰ বিভিন্ন প্ৰান্ততো সেই একেই পৰিৱেশ দেখিবলৈ পোৱা গ'ল। কিন্তু তাৰ বিপৰীতে কিছু অঞ্চলত ৰাজ্যৰ দেখিবলৈ পোৱা গ'ল কিদৰে আনকি আৰক্ষীকো সহযোগিতা আগবঢ়াইছে একাংশ লোকে, সম্পূৰ্ণৰূপে তেওঁলোকে পালন কৰিছে এই লকডাউন। কিন্তু তাৰ মাজতে দেখিবলৈ পোৱা গ'ল একাংশ লোকৰ এক প্ৰকাৰ উদ্ভণ্ডালি আৰু আজিৰ এই অৰাজক পৰিস্থিতিৰ পিছত এতিয়া যথেষ্ট তৎপৰ হৈ পৰা পৰিলক্ষিত হৈছে ৰাজ্য চৰকাৰ। আজি আমি অসমৰ বহুত ঠাইত, গুৱাহাটীকে আদি কৰি বহুত ঠাইত বজাৰবিলাক খোলা দেখিছিলোঁ আৰু বজাৰবিলাকত বহুত মানুহ গোট খাইছিলে। এইটো আমাৰ চৰকাৰৰ ফালৰ পৰা যি আদেশ জাৰি কৰা আছিলে ছ'চিয়েল ডিষ্টেন্সিঙৰ ওপৰত, এইটো সম্পূৰ্ণৰূপে ভংগ কৰা হৈছে। সেইকাৰণে আমি এটা ডিচিশ্যন লোৱা হৈছে আজি, সেইমতে সকলোবিলাক বজাৰ, অসমৰ সকলোবিলাক বজাৰ যেতিয়ালৈকে আমাৰ ফালৰ পৰা আদেশ দিয়া নহয় তেতিয়ালৈকে সকলোবিলাক বজাৰ বন্ধ থাকিব। গ্ৰচাৰী আৰু ফাৰ্মাচী খোলা থাকিব আৰু সেই গ্ৰচাৰী আৰু ফাৰ্মাচীত ভেজিটেবল, ফ্ৰুটছ, ৱাটাৰ এইবিলাকো আৰু খাদ্যৰ লগত জড়িত বাকীবিলাক যিবোৰ সামগ্ৰী, সেই সামগ্ৰীবিলাক সেই গ্ৰচাৰী শ্বপবিলাকত এভেইলেবল কৰিবলৈ কোৱা হৈছে। ডেপুটি কমিশ্যনাৰ, গোটেই অসমৰ সকলো ডেপুটি কমিশ্যনাৰক কোৱা হৈছে তেওঁলোকে মোবাইল ভানৰ যোগেদি বিভিন্ন এৰিয়াবিলাকত, ৱাৰ্ডবিলাকত ভেজিটেবল ডিষ্ট্ৰিবিউট কৰাৰ কাম আৰম্ভ কৰিব। অল্টাৰনেট ডেইজ সেইবিলাক বস্তু এভেইলেবল হ'ব। আমি তেওঁলোকক সেইমতে ডাইৰেকশ্যন দিছোঁ। মিট, ফিজ, এই বজাৰবিলাক 31 তাৰিখলৈকে সম্পূৰ্ণৰূপে বন্ধ থাকিব। আমি 1 এপ্ৰিলৰ দিনাখন ৰিভিউ কৰিম। আজি আমি